এতিয়া দিবলগীয়া হৈছে যে আমাৰ ইয়াতে হাতীও আছে গড়ো আছে আৰু কাজিৰঙাৰ পৰা অহা হাতীও আছে আৰু ইয়াতে এইখন ঐতিহ্যমণ্ডিত আমাৰ মাজুলীখন এই নদীখনে আমাক দিখণ্ডিত কৰিছে আজি বহু বছৰ ধৰি এইখন পিট পিটনিয়ে ভৰ্তি হৈ আছিলে এতিয়া অসম চৰকাৰে এটা মানে আঁচনি লৈ পেলাই এই কামখিনি কৰিছে এই বস্তুখিনি আঁতৰাই দিছে আৰু ইয়াৰ ভিতৰত যিখিনি নলা নৰ্দমা যা পুখুৰী বা কিবা কিবি বিল চিল আছে এই মেটেকাখিনি পঠিয়াগাওঁ দলঙৰ চুইচ গেটেদিয়ে যদি পানী সোমাই আহে ওলাই যোৱা সময়ত ওলাই গুচি যাব আৰু মাজুলী কৃষিজীৱী মানুহৰ কাৰণে যথেষ্ট উপকৃত কাম হ'ব আৰু এইখিনিত যথেষ্ট সহযোগিতা মানে মানে কৃষিজীৱী ৰাইজৰ কাৰণে আগবঢ়াব ইয়াত আমি এটা কাৰণেহে এতিয়া মানে বেছি হৈছে ইয়াত মাছ চাছ ধৰি ৰাইজে খাই আমাৰ সেইখিনি নাই ইয়াত ৰেভিনিউ মানুহ হেৰিও চলি আছে পঞ্চায়তে বা ব্লকে কৰে তাৰ মাজত আমাৰ বস্তু এটা কথাটো হ'ল কি ইয়াত এটা বস্তু বাসস্থান আছে যিটো অসম ভাৰত পৃথিৱীৰ পৰা লুপ্ত হ'বলৈ বিচৰা কাছ আছে বিভিন্ন ধৰণৰ কাছৰ এইটো বাসস্থান এই কাছখিনি আজি আমি কেইদিনমানৰ দুদিন তিনিদিনৰ আগত গম পাইছোঁ এই কাছখিনি গৈ গোগামুখত বিক্ৰী হৈছে কাছখিনি গৈ ডিব্ৰুগড়ত বিক্ৰী হৈছে কাছখিনি চিকাৰীঘাটেদি বিক্ৰী হৈছে কাষ কাছখিনি যোৰহাটেদি বিক্ৰী হৈছে কাছখিনিয়ে কাছ নি পেলাই ইয়াৰ স্থানীয় কিছুমান দুষ্কৃতিকাৰী লোকে ভোজমেল পাতিছে কিছুমানক বিক্ৰী কৰিছে এইখিনি হ'ব নালাগে আমি মাজুলী বন বিভাগৰ তৰফৰ পৰা ৰাইজক মানে আহা মানে মানে প্ৰাৰ্থনা জনাইছোঁ এইখিনি আপোনালোকে সংৰক্ষণ কৰি ৰাখক আমিও মাজুলী মানুহ আমিও মাজুলী সহকৰ্মী এই মাজুলীখিনি মাজুলীখন আমি সংৰক্ষণ কৰিলে এই জীৱখিনি লুপ্ত হ'ব পৃথিৱীৰ পৰা লুপ্ত হ'ব পৰা জীৱখিনি যদি আমি সংৰক্ষণ কৰিব পাৰোঁ আমি মাজুলীখিনি মাজুলী ঐতিহ্য ক্ষেত্ৰ হিচাপে আমি বিশ্বৰ বা ভাৰতবৰ্ষৰ বিশ্বৰ দিশত আমি নিজক প্ৰতিষ্ঠিত কৰিব পাৰিম সেইটো কাৰণে আমি মাজুলীবাস মাখি বাসীক আমি মাজুলী বন বিভাগৰ তৰফৰ পৰা ডি এফ অ' ছাৰ ইয়াৰ ৰেঞ্জ অফিচাৰ গড়মূৰ ৰেঞ্জ অফিচাৰ আমাৰ সহকৰ্মীসকলে সকলোকে অনুৰোধ জনাইছোঁ মাংস এখন খালে একো উপকৃত নহয় আৰু পইচা এহেজাৰ পাঁচশ পালে কাছটো বিকি একো উপকৃত নহয় আপোনালোকৰ নৱপ্ৰজন্মক আপোনালোকৰ ল'ৰা ছোৱালীখিনিক আপোনালোকে জ্ঞান দিব লাগিব কাছ কি আমি আজি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ হৈ কাছ খাই পোৱা নাই পহু মাংস খাই পোৱা নাইকিয়া গতিকে নিজৰ ল'ৰা ছোৱালীক মানে অকণমান শিক্ষা দিবৰ কাৰণে আপোনালোকে এইখিনি সংৰক্ষণৰ ব্যৱস্থা কৰক বন বিভাগক সহযোগিতা কৰক মাজুলী প্ৰশাসনক সহযোগিতা কৰক ৰাইজক সহযোগিতা কৰক মাজুলী মাজুলীখনৰ উজ্জ্বল ভৱিষ্যত কাৰণে সহযোগিতা কৰক তাৰে কামনা কৰিছোঁ মাজুলী বন বিভাগে